নমস্কার, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ৰেচিপি বুলিতো ক'ব নোৱাৰি বাৰু, মই যেনেকৈ খাই ভাল পাওঁ তেনেকৈয়ে বনাম আৰু। ইয়াত দেখিছেনে গাহৰি মাংস আনিছোঁ আজি, ইমান যে ধুনীয়া নহয় মাংসকেই পিচ দেখিয়ে মোৰ লোভ লাগি গৈছে। আৰু যিহেতু গাহৰি লাভাৰ হয়, মাংসটো ভাল পালে ভাল লাগে, মাংসটো ভাল পালে এনেকুৱা লাগে যেনে অ' মা আজি খাম আৰু। আহকচোন আজি এইখিনি কেনেকৈনো বনাওঁ মই চাওঁ, কেনেকৈনো খাম মই। এতিয়া চানডে স্পেচিয়েল, এইখিনি মই ধুই মেলি ল'লোঁ, ধুই মেলি কুকাৰত দিছোঁ। এতিয়া মই কুকাৰত এইখিনি বইল কৰি ল'ম। মই গাহৰি মাংস বইল নকৰাকৈ নবনাওঁ সাধাৰণতে, বেছিভাগ মই বইল কৰিয়ে বনাওঁ। ইয়াত পানী দিলোঁ আৰু নিমখ দিলোঁ, পানী আৰু নিমখ দি এতিয়া মই গেছত উঠাই দিছোঁ। ইয়াত মই এতিয়া চিটি লগাই দিওঁ, মই 7-8টামান চিটি লগাম, ইয়াত প্ৰায় মই 7-8টাই চিটি লগাম। বহুত ধুনীয়াকৈ বইল কৰি লওঁ। এইখিনি দেখিছেনে মই বইল কৰি উলিয়ালোঁ গোটেই মাংসখিনি। আৰু ইয়াতে আছে পিঁয়াজ আৰু আদা নহৰু আৰু কেঁচা জলকীয়া মই পেষ্ট বনাই লৈছোঁ। আজি ইয়াত মই একো মছলা নিদিওঁ, অকল গাজটেঙা দিম। ইয়াত গাজটেঙা দিম, নিমখ হালধি দিম আৰু অকণমান জলকীয়া গুড়ি দিম। ইয়াত নিমখ লৈ লৈছোঁ, নিমখ দিম ইয়াতে, তাৰপাছত দিম ইয়াতে হালধি, আৰু ইয়াত দিম জলকীয়াৰ গুড়ি অকণমান দিম দেই, জলকীয়া গুড়ি কালাৰৰ কাৰণে। আৰু ইয়াৰ মই জেবৰাং বুলি কয়, জেবৰাং জেবৰাং এইখিনিওতো সৰুৰ পৰা এনেকেই শুনি আহিছোঁ, এনেকুৱা হয় গুটিটো। আপোনালোকেনো কি কয় ক'ব হা, নামটো মই হয়তো বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নাম হ'বও পাৰে। মই আজি এইটো দিম, এইটো এটা স্পেচিয়েল বস্তু হয়, চাটনি হওক বা যিকোনো চব্জিত হওক দিলে খাই কিবা এটা ভাল লাগে। তো আপোনালোকক দেখাম মই, আৰু টেষ্টটো ইয়াৰ বহুত বেছি বেলেগ হৈ যায় এইটো দিয়াৰ লগে লগে, বহুত ভাল লাগে। ইয়াত মই এটা বাতিতে গোটেইকেইটা মিক্স কৰি ল'ম, হালধি নিমখ আৰু জলকীয়া গুড়ি। ইয়াত দেখিছে একদম কম তেলত মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ, কেৰাহীটো গৰম হৈ গ'ল আৰু ৰ'দ পৰি আছে দেই। ভালকৈ দিনৰ প্ৰায় এটামান বাজিছে, এতিয়া 1:30 বাজিছে। মই এতিয়া বনাই আছোঁ মাংস চানডে কাৰণে, আজি দেৰি হৈছে, দুপৰীয়া খাম, কাৰণ বাকীবাৰতো দুপৰীয়া খোৱা নহয়েই। ইয়াত দেখিছে মই পিঁয়াজখিনি ভাজি লৈছোঁ, খুব ধুনীয়াকৈ পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজিম। আৰু ইয়াত আদা নহৰু পেষ্টখিনি দি দিম, এইখিনি মই আদা নহৰু বটি থৈছোঁ মানে খুন্দুনাত পিচি থৈছোঁ এইখিনি দেই। এইখিনি মই ইয়াতে দি দিম আৰু এইখিনি ভাজি ল'ম, আদা নহৰু আৰু কেঁচা জলকীয়া। ইয়াত মই আজি একদম না তেজপাত ইউজ কৰিছোঁ, নাই শুকান জলকীয়া ইউজ কৰিছোঁ, একো কৰা নাই। জাষ্ট কালাৰৰ কাৰণে অকণমান মই ইয়াত জলকীয়া গুড়ি দিছোঁ, তাৰ বাহিৰে অন্য একো দিয়া নাই। বিনা মছলাটো যে ইমান টেষ্টি হৈছিল নহয় খাবলৈ কাৰণে, কাৰণ মইতো খালোঁ, খাই মেলি উঠি আপোনালোকক ভিডিঅ'টো বনাই দিছোঁ, ভিডিঅ'টো আগতে বনাই দিছোঁ, ভইচটো মই এতিয়া পিছত দিছোঁ। সেইকাৰণে ক'ব পাৰিছোঁ যে বহুত টেষ্টি হৈছিলে, আপোনালোকেও বনাই খাব। আৰু এই গুটিটো যে ক'লোঁ জেবৰাং জাবৰাং, সেইটো আমিতো তেনেকৈয়ে কওঁ, আপোনালোকেনো কি কয় নামটো ক'ম বাৰু, কমেণ্ট কৰিব। এতিয়া চাওকচোন মই কেনেকৈনো বনাওঁ, কেনেকৈ বনাই খাওঁ। মই ভাজি ল'ম দেই ধুনীয়াকৈ, ভাজি লোৱাৰ পিছত এতিয়া ইয়াত মাংসখিনিটো প্ৰায় হৈ আছে, 7-8টা চিটি লগাই দিছোঁ কুকাৰত, যেতিয়া সেইখিনি ধুনীয়াকৈ সিজি আছে। তথাপিও মই আৰু ভাজি লওঁ, কাৰণ আলু মই এতিয়াহে বান্ধিম মাংসৰ লগত, সেইকাৰণে ভাজি দিব লাগিবই। পানী অকণমানো দিম, পিছত পানী অকণমান দিলে আকৌ উতলাম, মছলাবোৰ সোমাব লাগিব, আদা নহৰু পেষ্টখিনি। এইখিনি দেখিছোঁ মই মাংস দিছোঁ আৰু আলু এটা ইয়াতে কাটিম। মাংস গোটেইখিনি বনোৱা নাই, পিঠাখন বনাইছোঁ দুজনৰ বিষয়ে, আধাখিনি থৈ দিছোঁ ৰাতিৰ কাৰণে। এইখিনি ধুনীয়াকৈ এতিয়া ভাজি ল'ম, আৰু ইয়াতে হালধি জলকীয়াৰ গুড়ি নিমখ আৰু ইয়াত আছে গাজটেঙাখিনি। গাজটেঙা কেতিয়াবাৰ কৰি মেলি বটলত ভৰাই থৈ দিয়া আছে, এইখিনি বেছিকৈ দিয়া নাই, কাৰণ বহুত বেছি টেঙা হৈ যাব পাৰে। বাতিটো মই পিছত উকালি দিম দেই, ইয়াত পানী অকণমান দিম তেতিয়া, তেতিয়া মই এইখিনি দি অকণমান ভাজি ল'ম। ভাজিব লাগিব অকণমান, এনেকৈ খালি পানী নিদিয়াকৈ অলপ টাইম থাকিম, এইটো জুইটো অলপমান কমাই দিছোঁ, কম জুইত অলপ টাইম ফ্ৰাই কৰি থাকিম। এতিয়া মই টাৱাখনত এই জেবৰাঙৰ গুটিকেইটা মই গৰম কৰি দিলোঁ। গৰম কৰি ল'লে কি হয়, এনেকৈ মই হাতত মোহাৰি দিলোঁ এইকেইটা, হাতত মোহাৰাৰ লগে লগে এইকেইটা ভাঙি গ'ল, খুব ধুনীয়া স্মাইল আহে, বহুত ধুনীয়া ধুনীয়া, বহুত ভাল লাগিছে। আপোনালোকে দি চাবচোন, এই মাংসখিনিকে বেলেগ এটা টেষ্ট কৰি দিয়ে, বহুত বেলেগ এটা টেষ্ট আনে, আৰু জিনিসটোও বেলেগ কৰি দিয়ে, খুব ধুনীয়া লাগে। এইখিনিও দি দিছোঁ, মই
আপোনালোকক গাহৰি মাংস আৰু এটা লাল শাক দি গাহৰি মাংস মছলা চছলা দি বনাই দেখাই থৈছোঁ বাৰু দি থৈছোঁ সেইটো চাব আৰু এইটো তাতে অকণ বেলেগ চলা হৈছে আৰু বেলেগ বেলেগ তেল নিদিয়াকৈ বনাব পাৰি এদিন তেল নিদিয়াকৈও বনাই মই দেখাম আপোনালোকক কেনেকৈনো খাওঁ তেল নিদিয়াকৈ বইল কৰি কিন্তু আজি এইটো যাবলৈ কম তেলত মই গাজ টেঙা দিনো কেনেকৈ খাইছোঁ সেইটোহে দেখাইছোঁ আৰু এইটো ৰেচিপি বুলি ক'ব নোৱাৰি দেই আপোনালোকে ৰেচিপি বুলি নাভাবিব মই সাধাৰণতে যেনেকৈ খাইছোঁ তেনেকৈহে আপোনালোকক ভিডিঅ'টো দেখাইছোঁ এইটো একচুৱেলি ৰেচিপি কৰিবনে নাই নাজানো ৰেচিপি বুলি ক'লেতো বহুত বেছি আৰু ভাল হ'ব লাগে মোৰতো বাৰু ইমানো হেৰি নাই হয় তথাপিও দিছোঁ আৰু খাই চাব আপোনালোকেও মানে গাজ টেঙাৰ লগত কেপ্ৰাঙৰ গুটি দি বহুত টেষ্টি লাগে বহুত টেষ্টি এতিয়া পানী দি দিলোঁ পানীখিনি দি সেইখিনি পানী শুকুৱাই দিওঁ আৰু ইয়াত দেখিছে মই মাছ পুৰিছোঁ কাৱৈ মাছ পুৰিছোঁ আজি কাৱৈ মাছ আৰু মাগুৰ মাছ কিনি আনিছিলোঁ কাৱৈ মাছ এয়া পুৰিছোঁ অলপ অলপ কাটি নিমখ সানি দিছোঁ আৰু এয়া মই পুৰি আছোঁ কাৱৈ মাছ কাৱৈ মাছৰ আজি পিটিকা খাম পানীলে বুলি অইন দিনাখনতো এনেকৈ খোৱা নহয় লৰালৈকে ৰাতিপুৱাই কিবা এটা খাই যাওঁ আৰু ইভিনিং আহি সোমাওঁ খাওঁ কিবা এটা জুই দি বনাই মেলি খাই থাকিম আৰু সেইকাৰণে আজি এখন স্পেচিয়েলকৈ খাম বুলি ভাবিছোঁ পুৰা মাছ বহুত দিন খোৱা নাছিল এয়া কাৱৈ মাছ মই পুৰি আছোঁ জুই নাই কাৰণে গেছতে পুৰিছোঁ গোটেই লেতেৰা হৈ গৈছে কাৱৈ মাছত নিমখ সানি দিয়া হৈছে এয়া নিমখটো পৰিছে কিবা কিবি পৰিছে পৰি মেলি গেছৰ অৱস্থা নাই তথাপিও খাম আজি পুৰা মাছ বহুত দিন খোৱা নাই কাৰণে কাৱৈ মাছৰ পৰা এয়া তাত মাংস হৈ গ'ল পানী শুকাই গ'ল নমালোঁ সেইখিনি আপোনালোকেও নেদেখালোঁ ফাইনেল দেখাইছোঁ আৰু ইয়াত মাছত পিঁয়াজ দিছোঁ কেঁচা জলকীয়া দিছোঁ আৰু অকণমান নেমু চেপি দিছোঁ বনিহটো বহুত ধুনীয়া লাগিছে বহুত টেষ্টি হয় খাবলৈ প্লিজ আপোনালোকেও খাই চাবচোন পুৰা মাছ যদি কোনোবাই নাখায় বহুতে নাখায় বাৰু তাতে খাই চাব